নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ পল্লৱী বৰা বাইদেৱে তোমালোকক স্বাগতম জনাইছোঁ ই কক্ষাৰ বিজ্ঞানৰ শ্ৰেণীকোঠালৈ আজি আমি পঢ়িম ক্লাছ ছিক্সৰ আমাৰ বিজ্ঞান পাঠ্যপুথিৰ বাৰ নম্বৰ অধ্যায়ৰ প্ৰাকৃতিক সম্পদ এই অধ্যায়ত আমি আলোচনা কৰিম প্ৰকৃতিৰ অন্য কিছুমান সম্পদৰ ওপৰত এয়া চোৱা ইয়াত আছে অৰণ্য আৰু বাগিচা সেয়া চোৱা ইয়াত এজনী আমি আইতা এজনী দেখিছো হয়নে এই আইতাৰ ওচৰত এটা সৰু ল'ৰা হয়তো আইতাৰ নাতি আৰু নাতিনী আছে তেওঁ আহ তেওঁলোকে কিছুমান বাৰ্তালাপ কৰিছে আৰু তেওঁলোকৰ যোগেদি আমি গম পাম অৰণ্য আৰু বাগিচা মানে কি এ চোৱা আইতাই ৰুবুল আৰু নিপুক লৈ ওচৰৰ হাবি এখনলৈ লৈ গল এই আইতাজনী কি কৰে যেন জানানে এই আইতাই ৰুবুল আৰু নিপুক ওচৰত থকা হাবি এখনলৈ লৈ গৈছে নিপুৱে লক্ষ্য কৰিলে যে হাবিখন তেওঁলোকৰ বাৰীতকৈ বহুত ডাঙৰ আৰু গছবোৰ বহুত ডাঙৰ আৰু চোৱা নিপুৱে কি কৰিলে তাত হাবিখনলৈ গৈ লক্ষ্য কৰিলে যে এই হাবিখন কি হৈছে জানানে সিহঁতৰ বাৰী আমাৰ যেনেকে ঘৰত বাৰী থাকে বাৰীত তামোল পাণ আম গছ এইবোৰ থাকে হয়নে সিহঁতৰ বাৰী সিহঁতিও তেতিয়া নিপুৱে লক্ষ্য কৰিলে যে এই যিখন আইতাই তেহতক হাবিলৈ লৈ গৈছে এই হাবিখন সিহঁতৰ ঘৰৰ বাৰীতকৈ বহুত ডাঙৰ আৰু গছবোৰো ইমান ডাঙৰ ডাঙৰ ইমান ওখ ওখ ৰুবলে ইয়াক বিশাল বাগিচা বুলি কৈ গছবোৰ কোনে ৰোপন কৰিলে বুলি ভাবিলে তাৰ পাছত ৰুবলে আকৌ ভাবিলে যে এইখন এখন ডাঙৰ বাগিচা আৰু এই গছবোৰ কোনে ৰোপ ৰুই থৈ গল বাৰু এই বুলি সি চিন্তা কৰিব ধৰিলে আইতাই বুজাই দিলে যে সেইখন হাবি বাৰী নহয় তেতিয়াই আইতাই সিহঁতক কলে যে এইখন বাৰী নহয় এইখন হাবিহে তাৰ পাছত চোৱা এই অৰণ্য অৰণ্যত দেখিছা আমি যেতিয়া অৰণ্যলৈ যাওঁ আমি কি দেখিম ওখ ওখ গছবোৰ দেখিম হয়নে আৰু সূৰ্যৰ পোহৰ তালৈ এই গছৰ ফাঁকেৰে আহি পৰা আমি লক্ষ্য কৰিম হয়নে সেয়া চোৱাচোন বিভিন্ন ধৰণৰ সৰু ডাঙৰ গছেৰে ভৰপূৰ হৈ থকা এটা বৃহৎ অঞ্চল আৱৰি থকা দাঁত হাবিয়ে হৈছে অৰণ্য এতিয়া তোমালোকে গম পালা ন হাবি খন কি হৈছে বাৰীতকৈ বহুত গুণেই ডাঙৰ আৰু এই অৰণ্য কেতিয়া ভাব জানানে যেতিয়া বিভিন্ন ধৰণৰ ডাঙৰ গছেৰে ভৰপূৰ হৈ থাকিব আৰু বহুত ডাঙৰ অঞ্চল এটা যেতিয়া আৱৰি থাকিব আৰু তেনেকুৱা ধৰণৰ দাঁত হাবি বোৰখি আমি কি বুলি কওঁ জানানে অৰণ্য বুলি কওঁ বুজিছা এই অৰণ্য অঞ্চল বিভিন্ন ধৰণৰ প্ৰাণীৰ বাসভূমি এই অৰণ্য বা হাবি দাঁত হাবি এইবোৰত কি থাকে জানানে বিভিন্ন প্ৰকাৰৰ প্ৰাণীসমূহ থাকে তোমালোকে ছবিটোত দেখিবা এখন ডাঙৰ অৰণ্য হয়নে আৰু ইয়াত কি দেখিছা হৰিণা দেখিছা হয়নে তেনেদৰে অন্য কিছুমান প্ৰাণীও ইয়াত থাকিব বাঘ থাকিব পাৰে ভালুক থাকিব পাৰে বান্দৰ থাকিব পাৰে হাতী থাকিব পাৰে হয়নে এয়া চোৱা পৃথিৱীৰ জীৱমণ্ডলৰ এক গুৰুত্বপূৰ্ণ অংশ হৈছে অৰণ্য এতিয়া পৃথিৱীৰ আমাৰ যিটো জীৱমণ্ডল য'ত আমি জীৱসমূহ বাসস্থান য'ত আমি জীৱসমূহ বসবাস কৰোঁ সেই জীৱমণ্ডলৰ এক গুৰুত্বপূৰ্ণ অংশ হৈছে অৰণ্যত কাৰণ অৰণ্যত বিভিন্ন প্ৰজাতিৰ গছ গছনিৰ লগতে বিভিন্ন প্ৰজাতিৰ প্ৰাণী আৰু চৰাই চিৰিকটি আমি দেখিবলৈ পাওঁ কীট পতংগ চৰাই চিৰিকটি বনৰীয়া জন্তু আদি সকলোৰে বাবে অৰণ্যৰ হৈছে প্ৰাকৃতিক ঘৰ এই বিভিন্ন ধৰণৰ কীট পতংগ তোমালোকে যদি দাঁত হাবি এখন বা অৰণ্য এখনলৈ যোৱা বা কোনোবা যদি বনাঞ্চল তোমালোকে ভ্ৰমণ কৰিবলৈ যোৱা তাত বিভিন্ন ধৰণৰ পোক পৰুৱা দেখিবা চৰাই চিৰিকটি দেখিবা বনৰীয়া জন্তু দেখিবা হয়নে এই গোটেইবোৰৰ কাৰণে এই অৰণ্যখন হৈছে সিহঁতৰ প্ৰাকৃতিক ঘৰ আমি যেনেকৈ থাকিবলৈ ঘৰ বনাওঁ অৰণ্যখন সিহঁতক তাৰ পাছত চোৱা সিহঁতে খাদ্য বস্তু অৰণ্যৰ পৰাই পায় এতিয়া সিহঁতে খাদ্য বস্তু ক'ৰ পৰাই পাই অৰণ্যৰ পৰাই পায় হৰি নাই কি খাই ঘাঁহ খাই ঘাঁহ কত থাকে অৰণ্যতে থাকে হয়নে প্ৰাকৃতিক নিয়ম অনুসৰি সকলো প্ৰাণীয়ে জীয়াই থাকিবৰ বাবে অন্য জীৱৰ ওপৰত নিৰ্ভৰ কৰে এতিয়া চোৱা প্ৰকৃতিৰ নিয়ম অনুসৰি সকলো প্ৰাণীয়ে কি কৰে জীয়াই থাকিবৰ কাৰণে অন্য জীৱৰ ওপৰত নিৰ্ভৰ কৰে যেনেকে প্ৰাণীবিলাকে গছ গছনিৰ ওপৰত নিৰ্ভৰ কৰে যেনেকে বাঘটোৱে হৰিণাৰ ওপৰত নিৰ্ভৰ কৰে হৰিণাটোৱে ঘাঁহৰ ওপৰত নিৰ্ভৰ কৰে সেই তেনেদৰে খাদ্যৰ বাবেও অন্য জীৱৰ ওপৰত নিৰ্ভৰশীল হ'বলগীয়া হয় এতিয়া খাদ্যৰ কাৰণে বাঘে হৰিণটো খালে হয়নে আৰু হৰিণটো হৈছে বেলেগ এটা জীৱ আৰু হৰিণটোৱে কি খায় ঘাঁহ খায় হয়নে এতিয়া খাদ্যৰ কাৰণে বাঘটোৱে হৰিণটোৰ ওপৰত নিৰ্ভৰশীল হ'বলগীয়া হ'ল অৰণ্যত প্ৰচুৰ পৰিমানে গছ গছনি অৰণ্যত বহুত পৰিমাণৰ গছ আছে আৰু সেইকাৰণে কি জানানে ইয়াত খাদ্য বস্তুৰ আকাল নহয় আৰু সেইকাৰণে এই জেগা এই ঠাইসমূহত বিভিন্ন ধৰণৰ পানীও তাত আমি দেখিবলৈ পাওঁ তোমালোকে ইতিমধ্যে সংৰক্ষিত বনাঞ্চলৰ বিষয়ে পাই আহিছা তোমালোকে নিশ্চয় সংৰক্ষিত বনাঞ্চলৰ ওপৰত জানে জনা হয়নে তোমালোকে আমাৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ নাম জানা হয়নে নহয় আৰু চোৱা সংৰক্ষিত বনাঞ্চলসমূহত থকা উদ্ভিদ আৰু বনৰীয়া বন্যপ্ৰাণীৰ সুৰক্ষাৰ ব্যৱস্থা বন বিভাগে লয় এই যে সংৰক্ষিত বনাঞ্চলসমূহ তাত যিবোৰ উদ্ভিদ আৰু বন্যপ্ৰাণী থাকিব সিহঁতৰ সুৰক্ষাৰ কাৰণে তাৰ ব্যৱস্থাটো আমাৰ বন বিভাগ বা ফৰেষ্ট ডিপাৰ্টমেণ্টে লয় বুজিছা তাৰ পাছত চোৱা বন সংৰক্ষণ এতিয়া বন সংৰক্ষণ কেনেকে কৰিব লাগিব তাৰ ওপৰত চোৱা এতিয়া কিছানে এইফালে অৰণ্য আছে আৰু এইফালে গছবোৰ কি হয় নাইকিয়া হৈ গৈছে অৰ্থাৎ কোনোবাই গছবোৰ কাটি লৈ গৈছে বা ধ্বংস কৰি নিছে হয়নে সজাগতা অবিহনে গছ কাটিলে বনাঞ্চন ধ্বংস হয় এতিয়া সজাগতাৰ অবিহনে যদি মানুহবোৰে যধে মধে গছবোৰ কাটি লৈ যায় তেতিয়া কি হব জানানে অৰণ্য বা বনাঞ্চলসমূহ ধ্বংস হৈ পৰিব আৰু চোৱা অৰণ্য নাইকিয়া হৈ গলে খাদ্যৰ অভাৱত বন্যপ্ৰাণীৰ মৃত্যু হব আৰু বায়ুমণ্ডলত অক্সিজেনৰ মাত্ৰা হ্ৰাস পাব এতিয়া জানানে অৰণ্যখন যদি ধ্বংসই হৈ যায় তেতিয়া সেই অৰণ্যত থকা জীৱসমূহৰ অৱস্থা কি হব সিহঁতি খাদ্যৰ অভাৱত পৰিব ফলস্বৰূপে সিহঁতি মৰি যাব হয়নে গছ গছনিও নাইকিয়া হৈ যাব আৰু ফলস্বৰূপে বায়ুমণ্ডলত কি হব অক্সিজেনৰ মাত্ৰাটো কমি যাব কাৰণ অক্সিজেন বায়ুমণ্ডলত কোনে উৎপাদন কৰে গছে গছে যেতিয়া হালু সংশ্লেষণ প্ৰক্ৰিয়াত আহ খাদ্য প্ৰস্তুত কৰে আৰু সেই সময়ত কি কৰে নিশাহত কি কৰে জানানে বায়ুমণ্ডললৈ অক্সিজেন গেছ এৰি দিয়ে আৰু যিটো আমি প্ৰাণীসমূহে গ্ৰহণ কৰো হয়নে বন সম্পদ সংৰক্ষণৰ বাবে আমি পদক্ষেপ লব লাগিব এই বন সম্পদসমূহ সংৰক্ষণ কৰিবলৈ আমি পদক্ষেপ লব লাগিব আৰু যদি আমি কোনো পদক্ষেপ গ্ৰহণ নকৰো তেতিয়াহলে অতি সোনকালেই পৃথিৱীৰ বুকুৰ পৰা এই বনাঞ্চলসমূহ শেষ হৈ যাব আৰু তাৰ ফলস্বৰূপে জীৱকলো হয়তো শেষ হৈ যাব তাৰ পাছত চোৱা বন সংৰক্ষণৰ বাবে পদক্ষেপ এতিয়া বন সংৰক্ষণৰ কাৰণে আমি কি কি পদক্ষেপ লব পাৰো চোৱা তোমালোকে ছবিখনত চোৱাচোন কি দেখিছা ইয়াত এখন বিদ্যালয় তোমালোকে লক্ষ্য কৰিছা হয়নে বিদ্যালয়ত কিছুমান ছাত্ৰ ছাত্ৰীয়ে কি কৰিছে গছ পুলি ৰুইছে অৰ্থাৎ বৃক্ষ ৰোপন কৰিছে আৰু ইয়াত তেওঁলোকক ডাঙৰসকলে সহায় কৰিছে হয়নে এতিয়া চোৱা বন মহোৎসৱ পৃথিৱী দিৱস আৰু বিশ্ব পৰিৱেশ দিৱসৰ দৰে উৎসৱে বৃক্ষ ৰোপন আৰু পৰিৱেশ সজাগতাক প্ৰসাৰিত কৰে এতিয়া চোৱা আমি বন সংৰক্ষণৰ বাবে কেনেকুৱা কেনেকুৱা পদক্ষেপ ল'ব পাৰোঁ তাৰ কাৰণে কি কৰিব পাৰো জানানে বন মহ আয়োজন কৰা হৈছে পৃথিৱী দিৱস আৰু বিশ্ব পৰিৱেশ দিৱস যিটো তোমালোকৰ বিদ্যালয়ত অনুষ্ঠিত কৰা হয়নে বিশ্ব পৰিৱেশ দিৱস আৰু এনেকুৱা কিছুমান দিৱস উদযাপনৰ যোগেদি কি কৰিছে জানানে বৃক্ষৰোপন আৰু পৰিৱেশ সজাগ ও ওপৰত কি কৰিছে এই বিষয়টো প্ৰসাৰিত কৰি তুলিছে ভাৰতত ঊনৈশশ পঞ্চাশ চনত আৰম্ভ হোৱা বন মহোৎসৱে সপ্তাহজোৰা কাৰ্যসূচীৰ জৰিয়তে মানুহক গছ ৰোপন কৰিবলৈ উৎসাহিত কৰে এতিয়া বন মহোৎসৱটো ভাৰতত ঊনৈশশ পঞ্চাশ চনত আৰম্ভ হৈছিল আৰু এই সপ্তাহজোৰা কাৰ্যসূচীৰে জৰিয়তে মানুহক কি কৰিছিল জানানে বৃক্ষৰোপন কৰিবলৈ উৎসাহিত কৰিছিল কাৰণ গছ আমাৰ বন্ধু গছ নহলে আমি জীয়াই থাকিব নোৱাৰিম এই গছৰ উপকাৰিতা তথা গছৰ গোন্ধসমূহক মানুহৰ মাজত জন সচেতনতা আনিবৰ কাৰণে ঊনৈশশ পঞ্চাশ চনত ভাৰত চৰকাৰে ভাৰতবৰ্ষত বন মহোৎসৱ আৰম্ভ কৰিছিল আৰু সেই বন মহোৎসৱতে কোৱা হৈছিল যে বৃক্ষৰোপন কৰাটো আমাৰ কাৰণে কিমান প্ৰয়োজনীয় আৰু সেই তেতিয়াৰ পৰাই বন মহোৎসৱ অনুষ্ঠিত হৈ আহিছে আৰু যাতে আমি পৰিৱেশক সুৰক্ষা দিব পাৰো আমাৰ ভাৰতবৰ্ষত জানানে এই বৃক্ষসমূহক বিভিন্ন ধৰণৰ সন্মান আমি প্ৰদান কৰো আমি পূজা কৰো হয়নে আৰু এই বৃক্ষৰ সুৰক্ষাৰ কাৰণে আমাৰ অতীজৰ পৰা ভাৰতবৰ্ষত কিছুমান আন্দোলনো চলি আহিছে তাৰো এটা নাম হৈছে চিৱকো আন্দোলন এই ছবিখন দেখিয়ে তোমালোকে হয়তো অনুভৱ কৰিবা যে শিৱকু আন্দোলনৰ মহত্বটো কি ভাৰতবৰ্ষত সমূহকীয়া পৰম্পৰা আছে এতিয়া ভাৰতবৰ্ষতো গছক আমি পূজা কৰো হয়নে তোমালোকে দেখিবা যদি ৰাস্তা ঘাটত কেতিয়াবা ডাঙৰ ডাঙৰ গছবোৰ দেখা তাত আহ কিছুমান ৰঙা কাপোৰ মাৰি আহ বা তাত কেতিয়াবা মন্দিৰো গঠন কৰে বা ধৰা আহ বহুতে গছক পূজাও কৰে হয়নে আৰু এই পৰম্পৰাটো অতীজৰ পৰাই আমাৰ আমাৰ দেশত চলি আহিছে উদাহৰণকো আন্দোলন গছক সুৰক্ষা প্ৰদানৰ কাৰণে আৰম্ভ হোৱা চিপকো মানে হিন্দীত আঁকোৱালি লোৱা বা আলিংগন কৰা এই চিপকো মানে কি হৈছে জানানে হিন্দীক যাক আলিংগন কৰা বা আঁকোৱালি লোৱা বুলি কোৱা হয় তোমালোকে এই ছবিটোত ধুনীয়াকে দেখিবা যে এজোপা গছক কেইগৰাকীমান মহিলাই গছজোপা ৰক্ষাৰ কাৰণে আহ চাৰিওফালে কি কৰিছে আলিংগন কৰি ৰাখিছে বা আঁকোৱালি ধৰি ৰাখিছে হয়নে আৰু এই আকোৱালী শব্দটোকে ইংলিছ হিন্দীত চিপকু বুলি কয় আৰু তেতিয়াই এই আন্দোলনটোৰ নাম হৈ পৰিছিল চিপকো আন্দোলন বুজিছা তাৰ পাছত চোৱা ঊনৈশশ সত্তৰ চনত আৰম্ভণিতে উত্তৰাখণ্ডত তেতিয়া উত্তৰ প্ৰদেশত এই আন্দোলন আৰম্ভ হৈছিল জানানে ঊনৈশশ সত্তৰ চনত উত্তৰাখণ্ডত তেতিয়াৰ উত্তৰ প্ৰদেশত কি হৈছিল এই আন্দোলন আৰম্ভ হৈছিল স্থানীয় মহিলাসকলে গছবোৰ কাটিব নোৱাৰাকৈ সাৱটি ধৰিছিল আৰু স্থানীয় মহিলাসকলে কি কৰিছিল জানানে গছবোৰ কাটিব নোৱাৰাকৈ সাৱটি ধৰি ৰাখিছিল আৰু কিছুমান ব্যৱসায়ীয়ে সেই অঞ্চলৰ গছ কাটিব আহিছিল সেই ব্যৱসায়ীসকলক ৰোধ কৰিব কাৰণে কিছুমান মহিলাসকলে গছবোৰক কাটিব নিদি তেওঁলোকে কি কৰিছিল গছবোৰ বচাবৰ কাৰণে সাৱটি বা আলিংগন কৰি ৰাখিছিল বুজিছা ইমানখিনিলৈকে চাগে তোমালোকে বুজি পাইছা আহা এতিয়া আমি কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰো আমাৰ প্ৰথম প্ৰশ্ন বিভিন্ন ধৰণৰ সৰু ডাঙৰ গছেৰে ভৰপূৰ হৈ থকা এটা বৃহৎ অঞ্চল আৱৰি থকা দাঁত হাবিয়ে হৈছে কি দাঁত হাবিয়ে হৈছে অৰণ্য ইয়াত আমি লিখিম অৰণ্য বুলি তোমালোকে বুজি পাইছা ন তাৰ পিছত চোৱা চেপ্কো আন্দোলন কিমান চেপকো আন্দোলন কিমান চনত আৰম্ভ হৈছিল চেপ্কো আন্দোলন ঊনৈশশ সত্তৰ চনত আৰম্ভ হৈছিল আশা কৰো তোমালোকে সকলোখিনি বুজি পাইছা ভালদৰে পঢ়া শুনা কৰি থাকিবা পুনৰ লগ পাম নমস্কাৰ ধন্যবাদ